Hello students, welcome to Pranjal's tutorial. Ajir video to ami discuss korim nested loops. Etia nested loops discuss kora agote eta quick revision korilo. What is loop? A loop means repeating something again and again. Kiba ata bostu bare poti repeat kori thoka toke ami ki buli ko loop. Jedi moi tumalokok kওঁ je tumalokor naam to 100 times likha. Ei kaam to ami manually koribole boring hoi jabo. Karon ami 100 times repeat koribo labo. But see এনেকুৱা কিছুমান স্ট্ৰাকচাৰছ আছে যোনখিনি ইউজ কৰি আমি এই ৰিপিটেড কামটো অটোমেটিক্যালি কৰিব পাওঁ তাৰ কাৰণে আমাৰ ওচৰত ফৰ লুপ আছে while লুপ আছে ডু while লুপ আছে এই ডিফাৰেন্ট লুপছ কিটা ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ এনেকুৱা যোনবোৰ ৰিপিটেড ৱৰ্ক থাকে এইবোৰ আমি অটোমেটিক্যালি কৰিব পাৰোঁ এতিয়া what is nested loop nested loop means a loop inside another loop so এটা লুপৰ ভিতৰত যদি আন এটা লুপ আমি প্লেস কৰি দিওঁ হেতুক আমি কি বুলি কম that is known as nested loop ইয়াৰ proper definition to হৈ যাব a nested loop is a programming structure where one loop is placed entirely inside the body of another loop so এটা লুপৰ ভিতৰত আমি কি কৰিম বেলেগ এটা লুপ আমি প্লেস কৰি দিম ইয়াত যোনটো আউটাৰ লুপ থাকিব হি কন্ট্ৰোল কৰিব ইনাৰ লুপটো সো ইনাৰ লুপটো কিমান টাইমস এক্সিকিউট হ'ব হেতু কন্ট্ৰোল কৰিব আমাৰ আউটাৰ লুপটোৱে সো বাহিৰত থকাটো হৈ যাব আউটাৰ লুপ আৰু ভিতৰত থকা লুপটোক আমি ইনাৰ লুপ বুলি কওঁ এতিয়া চাই লওঁ কেনেকে নেস্টেড লুপে কাম কৰে এতিয়া এনেকে তোমালোকে ভাবা যে নেস্টেড লুপত আমাৰ দুটা লুপ থাকে সো এটা লুপে বাহিৰত কাম কৰে আৰু আন এটা লুপে কি কৰে ভিতৰত কাম কৰে ওকে সো আমাৰ দুটা লুপ থাকিব আউটাৰ লুপ এণ্ড ইনাৰ লুপ আউটাৰ লুপটো বাহিৰত কাম কৰে আৰু ভিতৰৰ যোনটো ইনাৰ লুপ থাকিব হি ভিতৰত কাম কৰিব এটা এক্সাম্পল দিছো ধৰি লোৱা তোমালোকৰ স্কুলত 5টা ক্লাছৰুম আছে সো তোমালোকৰ স্কুলৰ ভিতৰত কেটা ক্লাছৰুম আছে টোটাল 5টা ক্লাছৰুম আছে 1 2 3 4 5 ওকে এটা প্ৰতিটো ক্লাছৰুমৰ ভিতৰতে 10টা ষ্টুডেন্টস আছে সো ইচ ক্লাছৰুম হ্যাজ 10 ষ্টুডেন্ট আছে ওকে এতিয়া সো আমাৰ ক্লাছৰুম কেটা হৈ গল আমাৰ ক্লাছৰুম হৈ গল টোটাল 5টা আৰু প্ৰতিটো ক্লাছৰ ভিতৰত আমাৰ ষ্টুডেন্টস আছে টোটাল 10টা আমি এতিয়া এটো কাৰণে আমি কি কৰিম আমি দুটা লুপ লম এটা লুপ লম আমি এই ক্লাছৰুমৰ কাৰণে সো যোনটো ফাৰ্স্ট লুপ থাকিব হেতু হৈ যাব আমাৰ ক্লাছৰুমৰ কাৰণে আৰু সেকেন্ড লুপটো হৈ যাব আমাৰ ষ্টুডেন্টছৰ কাৰণে সো ফাৰ্স্ট লুপ আৰু ইয়াত আমি ইউজ কৰিম সেকেন্ড লুপ দুটা লুপ ওকে সো আমি নেস্টেড লুপত কেটা লুপ ইউজ কৰিব লাগিব 2 বা তাতকে বেছিও আমি ইউজ কৰিব পাওঁ বাট নৰমালি আমি দুটা লুপে ইউজ কৰোঁ কাৰণ 3 হৈ গলে আৰু বেছি কমপ্লেক্স হৈ যায় এতিয়া আমি কিয় নেস্টেড লুপস ব্যৱহাৰ কৰোঁ So nested loops use kora both different reasons ase first to hogol we want to print patterns so jodi ami patterns print koribo lage tar karone ami nested loops use kor so tumalokor bookot different patterns dia ase kisman star patterns dia ase enekwa okay enekwa patterns bilak print koribo karone ami ki use kor ami nested loops use kor second to hogoise we want to repeat something inside another repeated process so eta repeat hoi thoka loopor bhitor ami ki koiso ami jodi beleg eta loop repeat kora bisaru tetia ami ki use kor ami nested loops use kor Then we want to work with rows and columns. So আমি যদি rows and columns মত কাম কৰিব বিচাৰো okay মানে টেবুলাৰ ফৰমেটত যদি আমি কাম কৰিব বিচাৰো তেতিয়া আমি nested loops ইউজ কৰো so for two dimensional objects we use nested loops তাৰ পিছত we want to print tables stars numbers so যদি কিবা এটা multiplication table বা addition table বা কিছুমান stars আমি প্ৰিন্ট কৰিব লাগে বা কিছুমান numbers আমি প্ৰিন্ট কৰিব লাগে তেতিয়া হলে আমি nested loops ব্যৱহাৰ কৰো And lastly, we want to write recursive programs. So, junbo programs e nijoke barepoti call kori thake. Tenokwa programs bilakok ami ki boli kওঁ they are known as recursive programs. Okay, a program calling itself again and again. Tenokwa programs bilakok ami recursive programs kওঁ. So, hey recursive programs oto ami ki use kৰো ami nested loops ব্যৱহাৰ কৰো. এতিয়া তোমালোকে স্ক্ৰিনত কিছুমান প্যাটাৰ্নস দেখা পাইছা ফাৰ্স্ট প্যাটাৰ্নটো আমাৰ স্টাৰ্স দিয়া আছে ওকে সো ফাৰ্স্ট ৰটো তিনটা স্টাৰ্স আছে সেকেন্ড ৰটো তিনটা স্টাৰ থাৰ্ড ৰটো তিনটা স্টাৰ এনেকুৱা প্যাটাৰ্নটো নেক্সটত নাম্বাৰস দিয়া আছে ওকে সো এইবিলাক প্যাটাৰ্নস প্ৰিন্ট কৰিবৰ কাৰণে বা ডিসপ্লে কৰিবৰ কাৰণে আমাৰ এটা লুপ সাফিসিয়েন্ট নহয় সো এনেকুৱা প্যাটাৰ্নস বিলাক প্ৰিন্ট কৰিবলৈ আমাক মিনিমাম 2 লুপস লাগিব ওকে সো এটা লুপ লাগিব ৰটো কাৰণে সো এই ৰ'জ বিলাকৰ কাৰণে আমাক এটা লুপ লাগিব আৰু ইয়াৰ কলমস খিনিৰ কাৰণে আমাক সেকেন্ড লুপ এটা লাগিব So we need minimum 2 loops to print this kind of patterns. So enekwa patterns print kobo karone amak nested loops lage. Okay, structure of a nested loop. Eta ami nested loop structure to sailo. Ami gom pao je nested loop duta loops thake. So eto hogol amar first loop to. Okay, so outer loop aru eto bhitor ase eto hogol amar second loop to. Okay, inner loop. So outer loop and inner loop. Eta yat soa যোনটো আউটাৰ লুপ আছে হেতু 1 অপা স্টাৰ্ট হ'ব আৰু কি হলকে যাবগে আপ টু 3
ই কি কন্ট্ৰোল কৰিব ইট উইল কন্ট্ৰোল দা rows সো আউটাৰ লুপটো সদায় ৰ কন্ট্ৰোল কৰে ওকে আৰু যোনটো ভিতৰত লুপ আছে এটো 1 পৰা ষ্টাৰ্ট হৈছে আপ টু 4 লৈকে যাবগে ই কি কন্ট্ৰোল কৰে ই কন্ট্ৰোল কৰে আমাৰ কলমছ বিলাক ওকে সো আউটাৰ লুপটো আমাৰ কিমান টাইমছ এক্সিকিউট হ'ব টোটাল 3 টাইমছ এক্সিকিউট হ'ব 1 2 3 টাইমছ আৰু ইনাৰ লুপটো আমাৰ কিমান টাইমছ এক্সিকিউট হ'ব টোটাল 4 টাইমছ 1 2 3 4 সো এই প্ৰগ্ৰামটো পা আমি এনেকুৱা এটা প্যাটাৰ্ন পাম সো আমাৰ ৰ থাকিব 3টা এটা দুটা 3টা আৰু কলমছ থাকিব আমাৰ 4টা 1 2 3 4 okay so 4টা ষ্টাৰ so each row will have 4 stars আৰু তেনেকৈ আমি কেটা ৰ পাম টোটাল আমি 3টা ৰ পাম okay এটা এটা एग्जांपल চাই লওঁ so স্টাৰ্টিংতে আমি কি কৰিলো আমি হেডাৰ ফাইলটো ইনক্লুড কৰিলো তাৰ পিছত আমি মেইন ফাংচনটো দিলো মেইন ফাংচনটো ভিতৰত আমি দুটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিলো okay so I ভেৰিয়েবলটো আমি ৰ'ছৰ কাৰণে ইউজ কৰিম আৰু j ভেৰিয়েবলটো আমি কলমছৰ কাৰণে এতিয়া প্ৰথম আমি কি কৰিলো আমি আউটাৰ লুপটোত 1 পৰা ষ্টাৰ্ট কৰিম আপ টু 4 সো আমাৰ ৰ'ছ কেটা থাকিব 4টা 1 2 3 4 okay এতিয়া যেতিয়া I ভ্যালুটো 1 হ'ব এই যোনটো ভিতৰ লুপ আছে okay এই ভিতৰ লুপটো কিমান টাইমছ এক্সিকিউট হ'ব টোটাল 5 টাইমছ এক্সিকিউট হ'ব সো এটো ভালকে মন ৰাখিবা okay when row is equal to 1 যেতিয়া আমাৰ ৰ' টো 1 থাকিব ৰ' ভ্যালুটো মানে ফাৰ্স্ট যোনটো আউটাৰ লুপৰ ভ্যালুটো যেতিয়া 1 থাকিব তেতিয়া আমাৰ ইনাৰ লুপটো কিমান টাইমছ এক্সিকিউট হ'ব টোটাল 5 টাইমছ আৰু কেটা ষ্টাৰ ডিসপ্লে হ'ব 5টা সো এটো ফাৰ্স্ট টাইম এক্সিকিউট হওঁতে এটা ষ্টাৰ ডিসপ্লে হ'ব তাৰপিছত আকৌ j ভ্যালুটো 2 হৈ যাব সো সেকেন্ড ষ্টাৰটো ডিসপ্লে হ'ব তাৰপিছত j ভ্যালুটো 3 হ'ব থাৰ্ড ষ্টাৰটো ডিসপ্লে হ'ব তাৰপিছত j ভ্যালুটো 4 হ'ব ফোৰ্থ ষ্টাৰটো ডিসপ্লে হ'ব তাৰপিছত j ভ্যালুটো 5 হৈ যাব সো 5টা ষ্টাৰ ডিসপ্লে হ'ব ওকে যেতিয়া j ভ্যালুটো 6 হৈ যাব আমাৰ কন্ডিশনটো ফলছ হ'ব সো কন্ট্ৰোলটো আকৌ ঘূৰি যাব আউটাৰ লুপটোলৈ বুজি পালানে কি কৈছো যেতিয়া I ভ্যালুটো 1 আছিল কন্ডিশন ট্ৰু হৈছে সো কন্ডিশনটো ট্ৰু হোৱাৰ কাৰণে আমি ইনাৰ লুপটোলৈ গুছি গলো ওকে তাৰ পিছত ইনাৰ লুপটো কিমান টাইমছ এক্সিকিউট হৈ গল টোটাল 5 টাইমছ যেতিয়া j ভ্যালুটো 6 হৈ যাব তেতিয়া আমাৰ কন্ডিশনটো ইয়াত ফলছ হৈ যাব 6 less than equal 5 হেতু কন্ডিশন ফলছ হৈ যাব সো ফলছ হোৱাৰ লগে লগে আকৌ কন্ট্ৰোলটো কোড গুছি যাব কন্ট্ৰোলটো গুছি যাব আমাৰ আউটাৰ লুপটোত আৰু I ভ্যালুটো কিমান হৈ যাবগে I ভ্যালুটো হৈ যাবগে আমাৰ 2 সো এটো I ভ্যালু এটো আমাৰ j ভ্যালু যেতিয়া I ভ্যালুটো 2 হৈ যাব আকৌ আমাৰ j ভ্যালুটো 1 পৰা ষ্টাৰ্ট হ'ব সো j 1 হলে এটা ষ্টাৰ প্ৰিন্ট হ'ব j ভ্যালুটো 2 হলে দুটা ষ্টাৰ j ভ্যালুটো 3 হলে তিনটা ষ্টাৰ j ভ্যালুটো 4 হলে 4 নম্বৰ ষ্টাৰটো j ভ্যালুটো 5 হলে 5 নম্বৰ ষ্টাৰটো আকৌ যেতিয়া j ভ্যালুটো 6 হৈ যাব কন্ডিশনটো ফলছ হৈ যাব সো আকৌ কন্ট্ৰোলটো কোড গুছি যাব আমাৰ আউটাৰ লুপটোলৈ এবাৰ I ভ্যালুটো চেঞ্জ হৈ কিমান হৈ যাবগে 3 এনেকে টোটাল I ভ্যালুটো কি হলকে যাবগে আপ টু 4 okay so আমি কোনটো প্যাটাৰ্ন পাম at last we'll get this particular pattern so ইয়াত মনত ৰাখিবা ইয়াত আমি দুটা লুপ ইউজ কৰিছো যোনটো আউটাৰ লুপ আছে হেতু ইউজ কৰিছো আমি ৰ'জ টু কাৰণে আৰু যোনটো ইনাৰ লুপ আছে হেতু ইউজ কৰিছো আমি কলমছ খিনি কাৰণে okay এটা সেকেন্ড एग्जांपलটো চাই লওঁ ফাৰ্স্ট আমি কি কৰিলো ফাৰ্স্ট আমি হেডাৰ ফাইলটো ইনক্লুড কৰিলো তাৰ পিছত মেইন ফাংচনটো দিলো ইয়াৰ ভিতৰত আমি দুটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিলো I and j so ৰ'ছৰ কাৰণে আমি ইউজ কৰিম I ভেৰিয়েবলটো আৰু কলমছৰ কাৰণে আমি ইউজ কৰিম j ভেৰিয়েবলটো okay এটা যোনটো I থাকিব হি টোটাল 3 টাইমছ এক্সিকিউট হ'ব okay so ই ষ্টাৰ্ট হ'ব 1 পৰা তাৰ পিছত 2 হ'ব তাৰ পিছত 3 আৰু যোনটো কলম থাকিব ই 1 পৰা 5 লৈকে যাব so ইয়াৰ ভ্যালু কিটা যাব 1 2 3 4 5 okay এতিয়া যেতিয়া I ভ্যালুটো 1 থাকিব okay so for I is equal to 1 condition true আছে 1 less than 3 তেতিয়া কি কৰিব তেতিয়া কন্ট্ৰোলটো গুছি যাব ইনাৰ লুপটোলৈ okay so for I is equal to 1 I less than equal to 3 এই কন্ডিশনটো ট্ৰু হোৱাৰ লগে লগে কি হ'ব আমাৰ কন্ট্ৰোলটো গুছি যাব ক'ত ইনাৰ লুপটোলৈ আমি ইনাৰ লুপটোলৈ আহি যাম ইয়াত j ভ্যালুটো কিমান আছে 1 less than 5 হয় so আমাৰ j ভ্যালুটো প্ৰিন্ট হৈ যাব so যেতিয়া I 1 থাকিব আমাৰ j ফাৰ্স্ট কি প্ৰিন্ট হ'ব ফাৰ্স্ট 1 প্ৰিন্ট হ'ব তাৰ পিছত আকৌ j ভ্যালুটো ইনক্ৰিজ হ'ব হেতু হৈ যাবগে 2 less than 5 হয় so আকৌ আমাৰ কি প্ৰিন্ট হৈ যাব 2 প্ৰিন্ট হৈ যাব তাৰ পিছত আকৌ j ভ্যালুটো ইনক্ৰিজ হ'ব 3 হ'ব so 3 less than 5 আকৌ j ভ্যালুটো কিমান প্ৰিন্ট হ'ব 3 তাৰ পিছত আমাৰ j ভ্যালুটো 4 হৈ যাব so 4 প্ৰিন্ট হ'ব তাৰ পিছত j ভ্যালুটো 5 হ'ব 5 less than 5 ট্ৰু আছে কন্ডিশন so 5 প্ৰিন্ট হ'ব তাৰ পিছত j ভ্যালুটো কিমান হৈ যাবগে আমাৰ 6 যেতিয়া j ভ্যালুটো 6 হৈ যাব আমাৰ কি হৈ যাব কন্ডিশনটো ফলছ হৈ যাব সো কন্ট্ৰোলটো আকৌ ঘূৰি পেলা আউটাৰ লুপটোলৈ গুছি যাব সো যেতিয়া I ভ্যালুটো 1 হ'ব তেতিয়া j টো কিমান বাৰ এক্সিকিউট হ'ব টোটাল 5 টাইমছ সো আমি
এইটো পাম ওকে নেক্সট আকৌ যেতিয়া I ভ্যালুটো ইনক্ৰিজ হৈ যাব এটো 1 আসলে ইনক্ৰিজ হৈ পেলাই কিমান হৈ যাবগে 2 2 less than 3 কন্ডিশন ট্ৰু আছে সো আকৌ আমি কোড গুছি যাম আমি ইনাৰ লুপটোলে গুছি যাম ইয়াত আকৌ 1 পৰা 5 লৈকে যাবগে সো j ভ্যালুটো আকৌ কি হবা কি হলে যাব 1 পৰা up to 5 যেতিয়া 6 হৈ যাব j ভ্যালুটো কন্ডিশনটো ফলস হ'ব সো আকৌ কন্ট্ৰোলটো ঘূৰি আহিব আউটাৰ লুপত আৰু I ভ্যালুটো চেঞ্জ হৈ যাব 2 পৰা 3 লৈকে ওকে সো যেতিয়া I ভ্যালুটো 2 হ'ব টোটাল j টো কেবাৰ এক্সিকিউট হ'ব 5 টাইমছ আমি এটো আউটপুট পাম আকৌ যেতিয়া I ভ্যালুটো 3 হৈ যাব j টো টোটাল 5 টাইমছ এক্সিকিউট হ'ব সো 1 2 3 4 5 আৰু যেতিয়া j ভ্যালুটো 6 হৈ যাব কন্ডিশনটো ফলস হ'ব সো আমি বাহিৰৰ লুপটো পা আকৌ আমি ভিতৰ লুপটো পা আকৌ বাহিৰৰ লুপটোলে গুছি যাম তাৰপিছত I ভ্যালুটো কিমান হৈ যাবগে 4 যেতিয়া I ভ্যালুটো 4 হৈ যাব কন্ডিশনটো ফলস হৈ যাব সো তাতে আমাৰ প্ৰগ্ৰামটো ষ্টপ হৈ যাব সো আমি কেটা ৰ পালো আমি টোটাল 3টা ৰ পালো ওকে আৰু এটো হৈ যাব আমাৰ আউটপুট এটা কি ভুল স্টুডেন্টস খিনিয়ে কৰে ওকে সো সদায় স্টুডেন্টস খিনিয়ে কনফিউজড হয় আউটাৰ লুপ আৰু ইনাৰ লুপৰ ভিতৰত মনত ৰাখিবা আউটাৰ লুপটো আমি কিহৰ কাৰণে ইউজ কৰো আমি ৰ'সৰ কাৰণে ইউজ কৰো আৰু যোনটো ইনাৰ লুপ থাকে এটো আমি কলমছৰ কাৰণে ইউজ কৰো যদি তোমালোকে এই বস্তুটো ক্লিয়াৰ কৰিলা outer loop is for rows and inner loop is for columns then তোমালোকৰ তেতিয়া মিস্টেক হোৱাৰ চান্স কমি যাব আৰু সদায় মনত ৰাখিবা যেতিয়া outer loopৰ কন্ডিশনটো ট্ৰু হয় তাৰ পিছত কন্ট্ৰোলটো গ'ত গুছি যায় ইনাৰ লুপত আকৌ যেতিয়া ইনাৰ লুপৰ কন্ডিশনটো ফলস হ'ব কন্ট্ৰোলটো আকৌ ঘূৰি যাব আউটাৰ লুপলৈ সো এই প্ৰসেসটো ইউজ কৰি আমাৰ লুপটো কি হৈ থাকে ৰিপিট হৈ থাকে ওকে সো হেতুকে আমি কি বুলি কওঁ নেস্টেড লুপ সো আজি ভিডিওটোত আমি কি শিকিলো প্ৰথম আমি শিকিলো what is nested loop ওকে তাৰ পিছত আমি গম পালো যে আমি নেস্টেড লুপ কিয় ইউজ কৰো তা ডিফাৰেন্ট ৰিজনস কিটা আমি ডিসকাস কৰিলো তাৰ পিছত আমি গম পালো কেনেকে নেস্টেড লুপ ইউজ কৰিব লাগে ওকে আৰু লাষ্টত আমি কেটামান সিম্পল এক্সাম্পল চাইছিলো যোনবোৰ এক্সামত আহে I hope তোমালোকে বুজি পালা nested loop কি হয় কেনেকে কাম কৰে okay so in an upcoming videos we'll go through some different patterns which are very useful for exams okay যোনবোৰ patterns examত দিয়ে কৰিবলে তেনেকুৱা কিছুমান patterns আমি ডিসকাস কৰিম যদি তোমালোকৰ ভিডিওটো ভাল লাগিলে then do like and share thank you for watching the video see you in the next video